আজি ডুমডুমা টাউন বন্ধ হয়ে ফার্মাসিয়ে খোলা আছে। কেনেকে তো জলকীয়া খাওঁ কে নাই রুমত আহি এতিয়া মহিমক লগ পাই উল্টিছিলে রুমত আহি মহিমে এইটো মহিমার লগত অকমান ফুরিব যাও নাই মহিম কত যাবা কত নিবা এটা তোমাক পিছফালৰ পৰাহে দেখাই আছো মুখখনো দেখাই দিয়া এই লাভ কৰিছে মহিমৰ লগত দোকানৰ পৰা আহোগে আজিকালি ভাল হৈ গলা নেকি পঢ়া শুনা কৰা মানে মই ভিডিঅ' কৰি আছো এইটো ভিডিঅ' কৰি আছো চিনেমা চালো আজি ধুনীয়াকে ভাল লাগিছে এইটো নিতুলে ৰিল বনাই বোলে বনাই দিওঁচোন এটা নেকি বনাই দিছোঁ দেই ৰ'ব এতিয়া মই আহিছিলোঁ ন এতিয়া যাব লৈছোঁ 9:10 বজাত পামগৈ ন বোলা এইফালে বোলা জাপান তোমাৰ যাম জাপান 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 তোমাৰ যাম জাপান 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 নাই আমি মানে এতিয়া আলজেরিয়া পাই যোৱা আলজেরিয়া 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 পাই জাপান কোনোবা যাম কোন পাই তোমাৰ নাম কি আহে ৰাজেশ কুমাৰ ৰাজেশ কুমাৰ পঢ়াই পঢ়াই কুমাৰ বিহাৰ কি হ'ব বিহাৰ কে কাল মিলি যায় ভিডিঅ' বঢ়িয়া